আজি আমি ৰেডক্স বিক্ৰিয়াৰ এই চেপ্টাৰটো আৰম্ভ কৰিম। তো এতিয়া ৰেডক্স বিক্ৰিয়া হ'ল এক বিশেষ শ্ৰেণীৰ বিক্ৰিয়া য'ত জাৰণ আৰু বিজাৰণ দুয়োটা বিক্ৰিয়া একেলগে হয়, তাৰমানে তাকে ৰেডক্স বিক্ৰিয়া বুলি কোৱা হয়। তো ইয়াত ইংৰাজীটো দিয়া হৈছে তোমালোকৰ, ঠিক আছে। এতিয়া ৰেডক্স বিক্ৰিয়াৰ দুটা ধাৰণা আছে, এটা প্ৰাচীন ধাৰণা আৰু এটা ইলেক্ট্ৰনিক ধাৰণা। ইলেক্ট্ৰনৰ ওপৰত ভিত্তি কৰি জাৰণ বিজাৰণ বা ৰেডক্স বিক্ৰিয়া কাক কয় সেইটোও চাব লাগিব, লগতে ৰেডক্স বিক্ৰিয়াৰ প্ৰাচীন ধাৰণা সেইটো আমি ক্লাছিকেল আইডিয়া অফ ৰেডক্স ৰিয়েকশ্যন এইটোও চাব লাগিব। আজিৰ ভিডিঅ'টোত তোমালোকক ৰেডক্স বিক্ৰিয়াৰ প্ৰাচীন ধাৰণা এইটো তোমালোকক পঢ়োৱাব, ক্লাছিকেল আইডিয়া অফ ৰেডক্স ৰিয়েকশ্যন। এতিয়া ইয়াতে আমি এতিয়া চোৱা জাৰণ বিক্ৰিয়া মানে কি, মনত ৰাখিবা অক্সিজেন, অক্সিজেন মানে কি O2 হৈ গ'ল, আৰু বিদ্যুৎ ঋণাত্মক মৌলৰ যোজন মানে বিদ্যুৎ ঋণাত্মক মৌল কোনবিলাক, যেনে ফ্লোৰিন, ক্লোৰিন, ব্ৰমিন, আয়োডিন, সালফাৰ, এইবিলাক হ'ল বিদ্যুৎ ঋণাত্মক মৌল। যদি কোনো মৌল বা যৌগৰ লগত এই অক্সিজেন বা বিদ্যুৎ ঋণাত্মক মৌলবিলাক যদি যোগ হয় তেতিয়াহ'লে তাক আমি জাৰণ বিক্ৰিয়া বুলি ক'ম। বা কোনো পদাৰ্থৰ পৰা যদি হাইড্ৰোজেন ওলাই যায় বা বিদ্যুৎ ধনাত্মক মৌলৰ যদি অপসৰণ হয় তেতিয়াও তাক আমি জাৰণ বিক্ৰিয়া বুলি কোৱা হ'ব। মই এতিয়া ৰিয়েকশ্যনবিলাক লিখি দিছোঁ, তো তোমালোকে দেখা পালে চিনি পাবা। তো এতিয়া এই বিক্ৰিয়াটোলৈ চোৱা, এই ইয়াতে এই বিক্ৰিয়াটোত কি যোগ হৈছে কোৱা, অক্সিজেন যোগ হৈছে, সেইকাৰণে আমি ইয়াক জাৰণ বিক্ৰিয়া বুলি ক'ম। এই বিক্ৰিয়াটোত বিদ্যুৎ ঋণাত্মক মৌলৰ ফ্লোৰিনৰ যোগ হৈছে, সেইকাৰণে ইয়াক জাৰণ বিক্ৰিয়া বুলি ক'ম। হৈ গ'ল, আমি ক্লাছিকেল আইডিয়া চাই আছোঁ কিন্তু দেই, চ' আমি একদম ইলেক্ট্ৰনিক কনচেপ্টটো চোৱা নাই। তো এতিয়া জাষ্ট একদম চিম্পল চিম্পলকৈ চাই আছোঁ। তো এতিয়া অক্সিজেন যোগ হ'লে কি হ'ব, জাৰণ হ'ব। বিদ্যুৎ ঋণাত্মক মৌল ফ্লোৰিন যোগ হ'লে আমি কি বুলি ক'ম, জাৰণ বিক্ৰিয়া। তাৰপিছত এই বিক্ৰিয়াটোলৈ চোৱা, এই বিক্ৰিয়াটোত অক্সিজেন যোগ হৈছে, কি হ'ব, ই জাৰণ বিক্ৰিয়া হ'ব। বা এই বিক্ৰিয়াটোত হাইড্ৰোজেন কি হৈছে, ৰিমুভ হৈছে, অক্সিজেন যোগ হৈছে, তেতিয়াও জাৰণ বুলি ক'ম। যদি হাইড্ৰোজেন অপসৰণ হয় তেতিয়াও আমি তাক জাৰণ বুলিয়ে ক'ম। তো ইয়াৰ পৰা ইয়ালৈ, তো ইয়াৰ পৰা সালফাৰৰ পৰা হাইড্ৰোজেনটো H2 দুটা ৰিমুভ হৈ গৈছে, ঠিক আছে। তাৰপিছত এই বিক্ৰিয়াটোত চোৱা, ইয়াত পটাছিয়াম কিমান, 4^8 আছে আৰু ইফালে কিমান আছে, 6 আছে, তাৰমানে ইয়াত বিদ্যুৎ ধনাত্মক মৌলৰ কি হৈছে, অপসৰণ হৈছে, তেতিয়া আমি তাক জাৰণ বুলি ক'ম। তাৰমানে জাৰণ বিক্ৰিয়া কাক কয় যদি ক্লাছিকেল কনচেপ্টত চাব লাগে তেতিয়াহ'লে বিভিন্ন ধৰণে ক'ব পাৰোঁ, অক্সিজেন যোগ হ'লে জাৰণ, বিদ্যুৎ ঋণাত্মক মৌলৰ যদি যোগ হয় তেতিয়াও জাৰণ বুলি ক'ম, বা হাইড্ৰোজেন অপসৰণ হ'লে তেতিয়াও জাৰণ বুলি ক'ম, বা বিদ্যুৎ ধনাত্মক মৌলৰ অপসৰণ হ'লে তেতিয়াও আমি কি বুলি ক'ম, জাৰণ বিক্ৰিয়া বুলি ক'ম, ঠিক আছে। এইবাৰ চোৱা তোমালোকে, এইবাৰ চোৱা বিজাৰণ বিক্ৰিয়া, ৰিডাকশ্যন হৈ গ'ল, অক্সিজেন বা আন কোনো বিদ্যুৎ ঋণাত্মক মৌলৰ অপসৰণ, আগতে জাৰণত যোগ হৈছিল, এই সেইটো উল্টা কৰি দিলে হ'ল, ইয়াতে গোটেইখিনি উল্টাটো হ'ব জাৰণৰ, জাৰণৰ উল্টাখিনি ইয়াত লিখিব লাগিব, ঠিক আছে। অক্সিজেন বা আন কোনো বিদ্যুৎ ঋণাত্মক মৌলৰ অপসৰণ, নাইবা হাইড্ৰোজেন বা আন কোনো বিদ্যুৎ ধনাত্মক মৌলৰ যোজন হোৱা প্ৰক্ৰিয়াক বিজাৰণ বুলি কোৱা হয়। তো এতিয়া তোমালোকে চোৱা, ইয়াতে এই বিক্ৰিয়াটোলৈ চোৱা, ইয়াৰ পৰা কি ওলাই গৈছে কোৱা, অক্সিজেন ওলাই গৈছে। তো সেইকাৰণে এইটো এটা কি হ'ব, বিজাৰণ বিক্ৰিয়া হ'ব, ইয়াতে হাইড্ৰোজেন যোগ হৈছে, সেইকাৰণে এইটো এটা কি হ'ব, বিজাৰণ বিক্ৰিয়া হ'ব। তো এনেকৈ মই অলপ চলপ তোমালোকক লিখি দিলোঁ। তো এইটো ক্লাছিকেল কনচেপ্ট আছিল, ইয়াৰ পিছত আমি পঢ়িব লাগিব যিটো ইলেক্ট্ৰনিক কনচেপ্ট আছে, চ' মডাৰ্ণ কনচেপ্ট, সেইটো আমি ইলেক্ট্ৰনৰ ওপৰত, ইলেক্ট্ৰন তোমালোকৰ এৰি দিলে কি হ'ব কি বুলি ক'ম, ইলেক্ট্ৰন গ্ৰহণ কৰিলে কি বুলি ক'ম, তো ৰেডক্স বিক্ৰিয়া ইলেক্ট্ৰনৰ ওপৰত ভিত্তি কৰি কেনেকৈ চোৱা হয় এইটো নেক্সট ভিডিঅ'ত তোমালোকক বুজোৱা হ'ব, ঠিক আছে।